মূল্যবৃদ্ধিক লৈ বিজেপি বিধায়কৰ আজব যুক্তি। দৰমহাও বাঢ়িছে, হাজিৰাও বাঢ়িছে, গতিকে মূল্যবৃদ্ধি হোৱাটো স্বাভাৱিক কথা। পেট্রোল ডিজেলৰ মূল্যবৃদ্ধিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে সৰ্বসাধাৰণক জ্বলাকলা খুওৱাৰ সময়তে মূল্যবৃদ্ধিক লৈ নাভূত নাচুত মন্তব্য কৰিলে বিজেপিৰ বিধায়ক প্ৰশান্ত ফুকনে। বিধায়ক প্ৰশান্ত ফুকনৰ মতে চাকৰিয়ালৰ দৰমহা পূৰ্বতকৈ বহুত বাঢ়িল, শ্ৰমিকৰো হাজিৰা 80 টকাৰ পৰা 450 টকা হ'ল, মিস্ত্ৰীৰ হাজিৰাও 130 টকাৰ পৰা 900 টকা হ'ল, গতিকে সা সামগ্ৰীৰ আকাশলংঘী মূল্যবৃদ্ধিও কোনো অস্বাভাৱিক কথা নহয়। দৰমহাও বাঢ়িলে নহয়, এতিয়া বহুত বঢ়া নাই জানো দৰমহা আপোনাৰ, এতিয়া আপোনাৰ চাকৰি নকৰে কোনোবাইতো কিবা এটা কৰি খাইছে, যদি হাজিৰা কৰি কোনোবা মানুহে খাইছে, তেওঁলোকে তেতিয়া 80 টকা পাইছিলে, এতিয়া 450 টকা হাজিৰা পায়। আগতে মিস্ত্ৰীৰ হাজিৰা আছিলে 130 টকা, এতিয়া মিস্ত্ৰীয়ে আপোনাৰ 900 টকা হাজিৰা পায়। দাম বাঢ়িছে, আকৌ কমিব, কৰিলেতো আপোনাকে আমাক জিন্দাবাদ নিদিয়ে। আজি যেনেকৈ মুৰ্দাবাদ কৈছে, তেতিয়াও জিন্দাবাদ ক'ব লাগে। ৰাইজ যথেষ্ট সচ্ছল, আমাৰ নৰেন্দ্ৰ মোদী চৰকাৰৰ দিনত যথেষ্ট ৰাইজৰ ভাল হৈছে। মই ভাবিছোঁ যে দাম কিছু কমোৱাৰ ব্যৱস্থা কৰিব লাগে, কিন্তু বাঢ়িছে যদিও এই কথাত ইমান প্ৰাসংগিকতা নাই। মূল্যবৃদ্ধিক লৈ এনেদৰেই বহু মন্তব্য কৰি বিধায়ক প্ৰশান্ত ফুকনে লগতে ক'লে সৰ্বসাধাৰণৰ আৰ্থিক অৱস্থা টনকিয়াল হৈছে, সেয়েহে এতিয়া হাতে হাতে স্মাৰ্টফোন, ঘৰে ঘৰে মটৰচাইকেল হৈছে। বিধায়ক প্ৰশান্ত ফুকনে মূল্যবৃদ্ধি হোৱাটো স্বাভাৱিক বুলি ক'লেও কিন্তু মন্ত্ৰী পীযুষ হাজৰিকা মূল্যবৃদ্ধিক লৈ তীব্ৰ অসন্তুষ্ট। অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ সন্দৰ্ভত মন্তব্য কৰি মন্ত্ৰী হাজৰিকাই ক'লে, মূল্যবৃদ্ধি হ'লে মই কষ্ট পাওঁ, মূল্যবৃদ্ধিৰ প্ৰভাৱ মোৰ পৰিয়ালতো পৰে। মই কৈছোঁ যে মই সংবেদনশীল, মোৰ ঘৰতো বস্তুৰ দাম বৃদ্ধি হ'লে কষ্ট হয়, মোৰো কষ্ট হয়, পীযুষ হাজৰিকাৰ কষ্ট হয়, বেলেগৰ হয় নহয় নাজানো, মোৰ কষ্ট হয়। অত্যাৱশ্যকীয় সা সামগ্ৰী পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধিক লৈ এতিয়া এনেদৰেই দুই বিপৰীত মেৰুত স্থিতি গ্ৰহণ কৰিছে বিজেপিৰ একাংশ মন্ত্ৰী বিধায়কে। কোনোজন যদি মূল্যবৃদ্ধিৰ বিপক্ষে, আন কোনোজন আকৌ মূল্যবৃদ্ধিৰ সপক্ষে। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।